মই নিগমে মৰিলো, মই পুৰা ডুবি গলো, কোনোবাই মোৰ কলিজাত জেগা মাৰি দিলে। ঐ এইডালো এতিয়া গুচি আহিলে, এইডালক এতিয়া মই পঠিয়াও দিব নোৱাৰো নহয়। আংকেল ভেৰি গুড ফুড, আংকেল ৰিয়েলি ইউ আৰ গ্ৰেট। ওলাই আহ আজি, ঐ ইমান দিনে মোক প্ৰাণে মাৰিব নোৱাৰি, পেটেৰে মাৰিব খুজিছহে। ভাড়াঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।